ভাৰ্গৱ লিজুনৰ কবিতা মহুৰাহীন মাকো। আবৃত্তি দীপজ্যোতি ভৰালী। মহুৰাহীন মাকুৰে জীৱন তাতত ওঠৰ গামোচাত হাঁহিৰ গুটি ফুল কিদৰে বাচিম কোৱা। তোমাৰ মোৰ বুকুৰ নাচনি জৰিডাল ছিঙিল যেতিয়া, কলিজাৰ ঝাঁকিটো কেনেকৈ উঠা নমা কৰিব এতিয়া। ৰাখনৰ ফাকে ফাকে সাঁচি থোৱা মৰমবোৰে চেৰিকেইটাক আজিও সোধে বুটা বচা সেই গামোচাখনৰ কথা। যতৰটোৰ যে সপোন আছিল, তুমি ৰঙা সূতাডাল চেৰেকীটোত মেৰিয়াই ঘূৰাই ঘূৰাই মহুৰাটো ফুৰাবা। তোমাৰ জানো মনত নাই? লেটাৰ অভাৱত মন উঘাটোৰ এতিয়া দুচকুলৈ চাব নোৱাৰা অৱস্থা। আৰু শালখন আজি শিপিনীহীন, শাল ঘৰটো হ'ল অঘৰী। মাকুটোৰ কথা নকলোৱে যেনিবা, মাকুটো আজি মহুৰাহীন।